ইয়াতে এটা আমাৰ হেৰি আছে মকৰা আছে ছয়টা থাকে নেকি আঠটা থাকে What? ছটা থাকে চাগে আঠটা থাকে নেকি পাহৰিছো আঠটা থাকে ইলেক্ট্ৰষ্টেটিক্সতে এভৰিথিং হেৰিত আছে ৰেষ্টত আছে মুভ নকৰে চাৰ্জ বহি আছে এটা ঠাইত সেইটো ইলেক্ট্ৰষ্টেটিক্স ইলেক্ট্ৰিক ফিল্ডবোৰ ফিক্স হৈ আছে চেঞ্জ নাই মেগনেটোষ্টেটিক্স তেনেকুৱা মেগনেটিক ফিল্ড চেঞ্জ নহয় or current constant change নহয় okay so তাতে বহুত বস্তু তোমালোকে অলৰেডি এইচএছত পাইছা বাট আমি অলপ ভিতৰত যাম ফাণ্ডামেণ্টেল বস্তুবোৰ টাচ কৰিম কিছুমান বস্তু যেনেকুৱা লাইনছ অফ ফ'ৰ্চ কি এটচেট্ৰা এইবোৰ আমি স্কেপ কৰিব পাৰি okay কিতাপ যেটো লাগিব just a single one book is enough actually that is introduction to electrodynamics by David J. Griffiths. এইটো কিতাপ থাকিলে টিচাৰো নালাগে আমি নিজে নিজে পঢ়িছিলোঁ এইটো কিতাপৰ পৰা এইটোৱে মই মেইনলি ফ'ল' কৰিম এণ্ড এইটো একচুৱেলি তোমালোকৰ ফাৰ্ষ্ট চেপ্টাৰ তোমালোকে কিনিব পাৰা ইউ কেন বাই অনলাইন অ'কে অল্ডাৰ ভাৰ্জন হ'লেও হ'ব নিউ ভাৰ্জনটোৰ দাম স্লাইটলি বেছি হ'ব পাৰে বাট অল্ডাৰ ভাৰ্জন হ'লেও হ'ব ছেকেণ্ড হেণ্ডো পাবা অনলাইন চ' এইটো কিতাপৰ ফাৰ্ষ্ট চেপ্টাৰটো তোমালোকৰ বেচিকেলি যোৱা ছেমিষ্টাৰৰ কোৰ্চ ভেক্টৰ এনালাইচিছ অ'কে ভেক্টৰ এনালাইচিছটোত এইবোৰ বস্তু প্ৰথম ভেক্টৰ এলজেব্ৰা মানে যিবোৰ হাই ছেকেণ্ডেৰীটো পাইছা ভেক্টৰ এডিশ্যন এটচেট্ৰা এণ্ড দেন আছে ডাইভাৰ্জেঞ্চ কাৰ্ল গ্ৰেডিয়েণ্ট এইবোৰ বস্তু ইমান ধুনীয়াকৈ আছে যে নিজে পঢ়িলে মানে ইভেন বেটাৰ বুজি পাবা কাৰ্ল বস্তুবোৰ একচুৱেলি কি মিন কৰে ডাইভাৰ্জেঞ্চ আৰু এইটো লাগিবই তোমালোকৰ নহ'লে আমি কিন্তু লেটাৰ পাৰ্টত যাই এটলিষ্ট মেগনেটোষ্টেটিক্সত কিন্তু কমপ্লিকেটেড হৈ যাব যদি কাৰ্ল কেনেকুৱা কেলকুলেট কৰে নাজানা দেন টান পাবা তোমালোকে গ্ৰেডিয়েণ্টটো আমাৰ লাগি থাকিব ডাইভাৰ্জেঞ্চো লাগিব এই তিনিটা বস্তু এবছলিউটলি নেচেচাৰী এণ্ড দেন তোমালোকে সেই ডাইভাৰ্জেঞ্চ থিয়ৰেম এটা পাইছিলা এইফালে ভলিউম ইণ্টিগ্ৰেল এটা থাকে এইফালে ছাৰ্ফেচ ইণ্টিগ্ৰেল এটা থাকে দুটা দিছ ইকুৱেল টু দিছ টাইপৰ অ'কে তেনেকুৱা বস্তু আমাৰ লাগিব কিছুমান চ' এই ফাৰ্ষ্ট চেপ্টাৰটো থৰলি পঢ়িবা ইনফেক্ট এইটো মানে বন্ধত পঢ়িবই লাগিছে বহুতৰ ফাৰ্ষ্ট ছেমিষ্টাৰটো যদি ক্লিয়াৰ থাকে মেথমেটিকেল পাৰ্টৰ কথা কৈছোঁ মই দেন মানে এইটোৰ মেথমেটিক্সত এক্সট্ৰা একোৱেই নাই ইলেক্ট্ৰডাইনামিক্সত এপিছত গৈ ইলেক্ট্ৰমেগনেটিক থিয়ৰিটো তোমালোকে একদম কনফিডেণ্টলি আগবাঢ়িবা বাট এইখিনি মেথমেটিক্স লাগিবই তোমালোকৰ এণ্ড দেন অলপ কনচেপ্টছ অফ স্ফেৰিকেল পলাৰ কৰ্ডিনেটছ অ'কে ছাৰ্ফেচ ইণ্টিগ্ৰেল কেনেকুৱা কেলকুলেট কৰে ভলিউম ইণ্টিগ্ৰেল কেনেকুৱা কেলকুলেট কৰে এইবোৰ এতিয়া যিহেতু প্ৰেছাৰ পৰা নাই প্লিজ এইবোৰ ক্লিয়াৰ কৰি লোৱা অ'কে ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেথমেটিকেল ফিজিক্সৰ এই পাৰ্টখিনি পূৰা পঢ়ি ক্লিয়াৰ কৰি লোৱা চ' মই মানে সদায় কৈ থাকোঁ যে ফিজিক্সত এটা বস্তু যদি নালাগে আমি কেতিয়াও নকৰোঁ ইটছ এবছলিউটলি নেচেচাৰী ডেটছ ৱাই চ' মেইন প্ৰব্লেম উইথ কুলম্বছ ল এইটো আমাৰ হৈ যায় আল্টিমেটলি এইমটো কি এইমটো হ'ল চাৰ্জ দিয়া থাকিব কেইটামান চাৰ্জ দিয়া থাকিব সদায় এণ্ড দেন তোমাৰ এইটো চাৰ্জে আন এটা চাৰ্জৰ ওপৰত কিমান ফ'ৰ্চ ক্ৰিয়েট কৰে দেটছ ইট পিছত গৈ ফিল্ড পাম বাৰু সেইখিনি একচুৱেলি মেইন গ'ল অফ ইলেক্ট্ৰষ্টেটিক্স অ'কে চ' কুলম্বছ ল'টো আছে কুলম্বছ ল'টো আমাৰ ধুনীয়াকৈ ফ'ৰ্চ দিয়ে দেন প্ৰব্লেমটো ক'ত মানে ইলেক্ট্ৰিক ফিল্ডৰ কিয় দৰকাৰ অ'কে চ' মানে প্ৰব্লেমছ অফ কুলম্বছ ল' মেইনলি or any force law actually even Newton's law of gravitation the main problem to hol dhora ইয়াতে আমি আছো এটা তুমি আছা some crude representation and আমাৰ sun পথ আছে around 150 million kilometers right or 15 crore kilometer তাতে আছে sun okay let's say somehow
সানৰ ওচৰত অৰ সিমিলাৰ ডিস্টেন্স সামৰ ওচৰত যাব নালাগে সিমিলাৰ ডিস্টেন্সত তোমাৰ এজন ফ্ৰেন্ড আছে এণ্ড তাই এটা চাৰ্জ ধৰি আছে হাতত so it's a charge q let's say okay charges and তুমি ইয়াতে আছা 150 million kilometer দূৰত somehow you have a meter যেটো দি ফোর্স মেজার করা যায় কিমান ফোর্স এপ্লাই কৰিছে তোমাৰ হাতত এটা স্মল কিউ চার্জ আছে সো এইটো চার্জের ওপৰত এইটো চার্জে কিমান ফোর্স এক্ট কৰিছে এটো আমি মেজার কৰিম সো কুলম্বস ল this r is our this 150 million kilometer okay square okay ঠিক আছে সো তোমার মিটারে এটা ফোর্স দেখাইছে মিটার এটা আছে somehow hypothetical meter ফোর্স ইমান এতিয়া তাই কি কৰিছে within a few seconds 1 মিটার আগবাড়ি আইছে so she is now here okay তাতে আছে এটা এতে আছে so right now আমার ফোর্স কি হবো awesome so the distance r equal to this distance 1 meter কমি গৈছে yes so q over r minus this 1 meter square obviously তোমার হাতত যেটো মিটার আছে হেতুয়ে ডিফ্লেকশন এটা দেখাব লাগে ফোর্স চেঞ্জ হৈছে ফোর্স মেজার কৰে জিমানে হৰু হোক স্টিল এটা ডিফারেন্ট ফোর্স হ'ব এটো দেখাব সো সোয়া লেটস সে তাই 1 মিটার কিমান 1 সেকেন্ডতো যাব পাৰে সো তাতে 1 সেকেন্ডত তাই 1 মিটার আগবাঢ়িছে এন্ড তুমি লগে লগে 1 সেকেন্ড দিয়াতে ডিফারেন্ট ফোর্স মেজার কৰিছা সো বেসিক্যালি তুমি অলমোস্ট ইমিডিয়েটলি তাইৰ মুভমেন্টটো তোমাৰ মিটাৰত ডিটেক্ট কৰিছা ইয়াত কিবা প্ৰবলেম আছে নেকি কোৱাচোন সদার হোস্টেলসটি তাতে যদি চেঞ্জ হৈছে যেটো 150 মিলিয়ন কিলোমিটাৰ হোস্টেল ওয়েবসাইটে যদি অবজার্ভার আছে তেরোটা মানে লেট কে হবে কিমান লেট লাগিব according to distance yes so you are right এই ডিস্টেন্স টু যে 150 মিলিয়ন কিলোমিটার তারপর যদি মই টর্চ মাৰো এই লাইটটো আহি পাওঁতে ইয়াত কিমান টাইম লাগিব কোৱাচোন জানা আছে তোমালোকৰ আনসাৰটো 8 minutes around 20 seconds right so 1 সেকেন্ডত তাই স্টেপ ৰাখিছে মই কেনেকুৱা ইমিডিয়েটলি যদি মই তাতে ডিফ্লেকশন দেখা পাও দ্যাট মিন্স আমি ইয়াৰ পৰা মোর্স কোড ইউজ কৰিম মোর্স কোড জানা নেকি তোমালোকে এই যে টেলিগ্রাফ আছিল আগতে টিক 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 এনেকুৱা সাউন্ড কৰি যে মেসেজ দিয়ে 1010 টাইপ তাই কি কৰিব একমে এইফালে যাব আহিব দেন নাহে দেন যাব তো তোমাৰ ইয়াতে মিটাৰে 101100 কৰি থাকিব এনেকুৱা তাই ইমিডিয়েটলি আমাক কিবা মেসেজ দিব পাৰে 8 মিনিট নালাগে which is not true it's impossible and any information any message lightot koi faster jabo nware we know that like Einstein's special theory of relativity eto possible nohoy then coulomb's law mote to possible distance to 1 meter komise so force law to 1 meter komaboi lagibo what's wrong with this okay so that's why etu hoday hosa nohoy okay this law is only true if nothing is moving that's why electrostatics okay n mane jodi move koraisa then enough time wait koribo lagibo for example yat jodi ami 1 meter efale goisu amar hei 8 minute 20 second at least wait kore tar pisot ami coulomb's law apply korim not before that okay so amar coulomb's law valid just everything steady kori rakhi diba and enough time wait koriba etia labot to ar 1 million kilometer nohoy
সো তাত তোমাৰ ফ্ৰেকশন অফ এ সেকেন্ড নেনো সেকেন্ডছত সব ওকে হৈ যাব চাৰ্জ য'ত ৰাখিছা ফিক্স steady আছে then do your experiment use Coulomb's law it's fine but if anything is moving this is not valid anymore okay Coulomb's law apply নহব okay so আমাৰ কি law apply হ'ব and ইয়াতকৈ better picture কি okay and ইয়াত আৰু এটা problem আছে more fundamental problem তাতে এটা চাৰ্জ আছে যে তোমাৰ এইটো চাৰ্জে গম কেনেকুৱা পায় চকুটো নাই চাৰ্জৰ how does it know যে তাতে কিমান চাৰ্জ আছে এইটো চাৰ্জে গম কেনেকুৱা পায় যে কিবা ওকে আমি কন্টাক্ট ফোর্স বিলাক বুজি পাও যে এইটো ডাস্টাৰত আন এটা ডাস্টাৰে দি ঠেলিলেই যাব বিকজ দে আর টাচিং ইচ আদার ওকে বাট তাতে এটা চার্জ আছে এটা একটা চার্জ আছে এইটো চার্জে হিটু চার্জে আসে তাতে কেইটা চার্জ আছে হাউ ডাজ ইট নো তো এইটো এটা সিরিয়াস ইস্যু ওকে এইটো এটা বহুত সিরিয়াস ইস্যু সেইকাৰণে এনেকুৱা টাইপৰ ফোর্স ল গ্ৰেভিটেশনৰো সিরিয়াস ইস্যু আছে তো সেইকাৰণে নিউটনস ল গ্ৰেভিটেশনো মানে কারেক্ট হেৰি নহয় ধৰা এপ্ৰোচ নহয় ভিউ পইণ্ট নহয় এইটো সলভ কৰিব লাগিলে আমাৰ এনেকুৱা বস্তু হ'ব লাগিব যে তাতে কি চাৰ্জ আছে আমাৰ ইয়াতে থকা চাৰ্জে গম পাব নালাগে এনেকুৱা টাইপৰ বস্তু চোৱা লেটস সে ইয়াতে এটা আমাৰ হেৰি আছে মকৰা আছে আই ট্ৰাই টু ছয়টা থাকে নেকি আঠটা থাকে ছটা থাকে চাগে আঠটা থাকে নেকি পাহৰিছো আঠটা থাকে ওকে সো স্পাইডাৰৰ যেটো ওয়েব থাকে ওকে তোমার ফার্স্ট ক্লাস আজি আমি ইমান ম্যাথমেটিক্স নকৰো তো স্পাইডাৰৰ যে ওয়েব আছে ওকে ইয়াতে যদি এটা মাখি আহে তা গম পাব নালাগে তাতে স্পাইডার আছে কিনা রাইট it will get attached to this and it will feel that yes there is a web so তেনেকুৱা টাইপৰ বস্তু আমাৰ এক্সিস্ট কৰে স্পেচত এটা চাৰ্জ যদি এতে ৰাখিছা it will slowly এনেকুৱা কৈছো faster but it is still not infinite speed লাহে লাহে throughout space কি কৰিব এটা ওয়েব বনাব and that web is called a field okay এটো ইমিডিয়েটলি নহয় মই যদি এটা চাৰ্জ ৰাখো ইমিডিয়েটলি দৰ্জাৰ ওচৰত ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট নহয় তাৰ এই ফিল্ডটো স্প্ৰেড হ'ব at the speed of light so speed of light to যদি বহুত স্লো হয় লাহে লাহে এনেকুৱা স্প্ৰেড হ'ব এই ওয়েবৰ নিচিনা মকৰাৰ হৈ এটো স্পেচত স্প্ৰেড হৈ থাকিব and then once it is done তেতিয়া এই ওয়েবটো এক্সিস্ট কৰে স্পেচৰ অল পইণ্টত ঠিক আছে অল পইণ্টত মকৰাৰ নিচিনা in all three dimension দুটাত নহয় পুৰা জালিৰ নিচিনা কি হ'ব স্প্ৰেড হৈ যাব and then it is there এতিয়া চাৰ্জ আছে নেকি নাই that's not the point বেলেগ এটা চাৰ্জ যদি আহে কৰবা it will feel that net there okay so দেখা পাব নালাগে কি তাতে এটা ক্যান্ডেল আছে হেৰি কি বা চাৰ্জ আছে নেকি নাই that's out of the question now চাৰ্জ to যেতিয়া বহিছে লাহে লাহে ইলেক্ট্ৰিক ফিল্ড এটা বনাই থৈছে and then now something another charge সেইটো পইণ্টত থকা field to field কৰিব okay so ইয়াৰ সুবিধা আছে it solves two problems एक तीर से दो शिकार actually तो দুটা প্রবলেম হল ফার্স্ট অফ অল আমার চার্জ বিলাক ব্লাইন্ড হলেও চলে নালাগে তাতে কি চার্জ আছে বিকজ সেইটো চার্জ আমি আগতে যেতিয়া ৰাখিছিলো তাৰ ফিল্ড এটা থ্ৰুআউট স্পেস এন্ড টাইম ক্ৰিয়েট হৈ গৈছে ইটস লাইক এ ফেব্ৰিক ওকে এতিয়া আমি ইয়াতে চার্জ ৰাখিলে কি হ'ব প্ৰতিটো পইণ্টত এতে সাম ভ্যালু অফ ইলেক্ট্ৰিক ফিল্ড আছে এই চার্জটো সাম ভ্যালু অফ ইলেক্ট্রিক ফিল্ড এইটো পজিশনটো যদি তোমাৰ পজিশন ভেক্টৰ r হয় দেন এনেকুৱা এটা বস্তু এক্সিস্ট কৰিব এইটো পইণ্টত ইয়াৰ ভ্যালু ইয়াতে কি হ'ব সামথিং হ'ব সাম ভ্যালু
এনি আদাৰ পইণ্ট এইটো যদি লৈছা এই পইণ্টটো যদি পজিশ্যন ভেক্টৰ হয় ধৰা আৰ প্ৰাইম দেন সেইটো পইণ্টত আৰু এটা ইলেক্ট্ৰিক ফিল্ড এক্সিষ্ট কৰিব এইবিলাক সেট হৈ গৈছে set by this guy okay like a spider set হৈ গৈছে তেনেকুৱা এইটো পইণ্টতো এটা আছে আছে r ডাবল প্ৰাইম তাৰ কোড এতে অলৰেডি এটা ইলেক্ট্ৰিক ফিল্ড সেট হৈ আছে এতিয়া তুমি যদি তোমাৰ এটা চাৰ্জ এইটো পইণ্টত লৈ আহিছা কি ফোর্স ফিল কৰিব এই it will feel a force because of that field at that point and সেইটো ফোর্সৰ ভ্যালু হ'ব at that point equal to কিমান চার্জ times this এইটো পইণ্টত কিমান ফিল্ড ওকে এইটো পইণ্টৰ ফিল্ডে তাতে এফেক্ট নকৰে সো কৰবাত জালিটো কি হ'ব পাৰে চিঙি গৈছে এনেকুৱা হ'ব পাৰে ৰাইট নট ষ্ট্ৰং এনাফ ফৰ এক্সাম্পল তোমালোকে দেখা পাইছা নেকি নাজানি মকৰাক হেৰি দিছিল এলএসডি দিছিল এলএসডি গম পোৱা নেকি তোমালোকে ইটস আ সাইকেডেলিক ড্ৰাগ এলএসডি সো এই ড্ৰাগছটো দিয়া হৈছিল মকৰাক তাৰপিছত কেনেকুৱা বনায় জালিবিলাক মানে পুৰা ৰেণ্ডম কৰবাত নাই হ'ল কৰবাত এনেকুৱা হৈছে এনেকুৱা কেনেবাত এনেকুৱা হৈ গৈছে এনেকুৱা মানে ইটস ভেৰি মেসি ওকে সো তেনেকুৱা টাইপৰ জালি যদি হয় কি দ্যাট ৰিজেম্বলস লাইক কোনটো পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু কিমান এইটো পইণ্টত জালিটো ইমান ষ্ট্ৰং নহয় তো এটা মাখি আহিলে ইয়াত ইমান ষ্ট্ৰংলি ফিল নকৰে ফোর্সটো জালিৰ ফোর্স সাম পইণ্টত বহুত ষ্ট্ৰং হ'ব সো তেনেকুৱা টাইপৰ বস্তু ইয়োৰ চাৰ্জ সেটস এ ফিল্ড এৰাউণ্ড এভৰিৱেৰ প্ৰতিটো স্পেচৰ পইণ্টত টাইম এতিয়া মই মেনশ্যন কিয় নকৰোঁ কাৰণ আমি ইলেক্ট্ৰষ্টেটিক্সত আছোঁ টাইমৰ লগত একোৱে চেঞ্জ নহয় এভৰিথিং ইজ ষ্টেডি সো সেইকাৰণে টাইম ইয়াত এতিয়া নাই ওকে সো কি আছে প্ৰতিটো পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ এটা ভ্যালু সেট হৈ আছে তুমি যিটো পইণ্টত তোমাৰ চাৰ্জ লৈ যাবা সেইটো পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ তাৰ এৰাউণ্ডত কি ভ্যালু আছে সেই ফিল্ডৰ লগত কিউ ইনটু ই হ'ব and that will be the force felt by the charge so now actually key problem solve hol je contact to thosake force to contact to hoy just like dastare anata dastar thelile jitu so charge jot rakhisa tate electric field lagi ase so that field creates the pressure okay so duror pora some mysterious unknown charge duror pora force pothai dia nai okay it sets a field aru field e eitu point of pore এই চার্জে গমনা পাবো পারে কি চলি আছে তাতে ইমিডিয়েটলি তুমি আনিছা নেকি তাতে চার্জ দিস গাই মে নট নো ইমিডিয়েটলি ওকে সো সেইটো হল ফার্স্ট প্রবলেম টু সলভ কৰিছে যে আমাৰ দূৰত থাকিও ফোর্স ফিল কৰিব পাৰে সেকেন্ড প্রবলেম ইট সলভস ইট এতিয়া ধৰা এই চার্জটো যদি তুমি মুভ কৰিছা এতে লৈ গৈছা ইমিডিয়েটলি তাতে কি ফোর্স ফিল কৰিব কলমছৰ নিচিনা টেনশন নাই এতিয়া ই ইলেক্ট্রিক ফিল্ড যদি সেট কৰিছে আগতে সেট কৰা আছে ইয়াতে যদি ইমিডিয়েটলি মুভ কৰি যায় নো ইস্যুস যেটো আগতে সেট কৰি থোৱা ফিল্ড আছে তাৰ ভ্যালু থাকিব তাতে সো ইট উইল স্টিল কিপ ফিলিং দ্যাট কিউ ইনটু ই ফোর্স এন্ড দেন অলপ পিছত কি হ'ব তুমি যেতিয়া এটো মুভ কৰাবা ইট উইল বি আ ডিস্টারবেন্স এই ডিস্টারবেন্সটো এটা ওয়েভৰ নিচিনা আহিব এনেকুৱা ওকে and this will take some time কিমান টাইম লাগিব the distance divided by the speed of light r by c সেইটো টাইম পিছত যেতিয়া ইয়াত আহি পাব মেসেজটো that guy change its position এইটো ফিল্ডৰ ভ্যালু রিসেট হৈ যাব রিসেট হৈ কি হ'ব এতিয়া according to কত আছে চার্জটো বুজি পাইছা বস্তুটো সো ইটস লাইক এটা মানে কার্পেট আছে কার্পেটৰ এটা পইণ্টত তুমি এটা চার্জ থৈছা ধৰা এন্ড সেই এটা পইণ্টত এটা মাৰ্বেল অৰ সামথিং কিবা এটা আছে এটা তুমি এতে থিয় হৈ আছা অর পুখুৰীৰ পানী পুৰা অ্যাবসলিউটলি স্টিল আছে অ্যাবসলিউটলি স্টিল ওকে সো সেইফালে এটা পিং পং বল আছে তুমি ইয়াতে আছা না এভৰিথিং ইজ নাইস এতিয়া বলটো ইয়াতে যদি কিবা ডিস্টারবেন্স দিছা তুমি সেই বলটো স্টিল স্থিৰ হৈ থাকিব কিমান টাইম
আনলেছ দিছ ৱেভ যিটো ঢেউ আছে ঢৌটো লাহে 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 লাইটৰ স্পীড নহয় পানীত যিটো স্পীড হ'ব আহি যেতিয়া পিং পং বলটো টাচ কৰিব এট ডেট মোমেণ্ট দ্য পিং পং বল উইল ন' ডেট তাতে কিবা ডিষ্টাৰবেঞ্চ হৈছিল এণ্ড এইটো পইণ্টৰ পিছত পুখুৰীৰ কি হ'ব ষ্টেটটো চেঞ্জ হৈ যাব ইলেক্ট্ৰিক ফিল্ডটো চেঞ্জ হৈ যাব কাৰণ এতিয়া কি হ'ব আগতে তোমালোকে অলৰেডি জানা ইলেক্ট্ৰিক ফিল্ড কিমান হয় এইটো যদি আৰ ডিষ্টেঞ্চ হয় অৰিজিনেলি ইলেক্ট্ৰিক ফিল্ডটো এইটো চাৰ্জ কিউটো কিউ অভাৰ আৰ আৰু লগতে কনষ্টেণ্টটো থাকে কিউ অভাৰ আৰ স্কুৱেৰ ৰাইট এই ভেলিউটো থাকিব ফৰ চাম টাইম যিমান টাইমলৈকে সেই মেছেজটো অহা নাই ইভেন ইফ চাৰ্জ হেজ মুভড চাৰ্জ মুভ কৰিছে ইভেন 150 মিলিয়ন কিলোমিটাৰ দূৰত চাৰ্জে মুভ কৰিছে অ'কে she moved by a meter still কি হ'ব ইয়াতে তোমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো এই কনস্ট্যান্ট টাইমস 1/150 মিলিয়ন কিলোমিটাৰ স্কয়াৰ হৈ থাকিব স্কয়াৰ that's it for 8 minutes so hey 8 minutes কি হ'ব তোমাৰ force q times this electric field small q times this electric field যেটো দেখিবলে কলমছ ল নিচিনে q by mathematically is equivalent কিন্তু so now conceptually it's very different এদি 8 মিনিট পিছত কি হ'ব এইটো 1 মিটাৰ আগবাঢ়ি আহিছে exactly at the moment of 8 minute 20 seconds যেতিয়া মেছেজটো আহি পাইছে ইলেক্ট্ৰিক ফিল্ড suddenly abruptly change হৈ কি হ'ব 150 minus 150 million kilometer minus 1 meter whole square হৈ যাব okay and then it will stay like that unless you change again আকৌ কি লাগিব হে 8 মিনিট লাগিব রিসেট হতে সো দুটা প্রবলেম মানে সলভ করে এন্ড দ্যাটস ওয়াই উই নিড ইলেকট্রিক ফিল্ড কারণ এইটো রিয়েল বস্তু হয় ইলেকট্রিক ফিল্ডটো ইমাজিনারি নহয় এইটো হসাকৈ স্প্রেড হৈ আছে ইটস লাইক এটা ক্যান্ডেল যদি থাকে ইয়াতে এন্ড দেন তুমি কি ফিল কৰিবা এভরি পয়েন্টত এটা টেম্পারেচার ফিল কৰিবা যত তুমি আছা right every point of that temperature field koriba so that's a heat field or temperature field so tenekwa electric field pohoror logot ami charger comparison koribo paro so pohoror brightness jiman beshi it's like charge kiman beshi so this candle jetu thora capital Q etu eta candle tar pora light olaise and a light to whole electric field or nichina or let's say yes light hoba para let's say light then ki hobo osorot ki hobo light bahut beshi brightness hobo right and depend koribo shining dhora tumi eta disk loisa eta disk hey disk tur size or upor depend koribo tumi kiman light absorb koriba disk tu jodi tumar horu hoy kom light absorb koribo right so tumar horu q tur upor to depend koribo candle to kiman dangor hetu capital Q dhora q1 q2 then distance to kiman beshi same disk or size candle o fix kintu tumi olop durot gole ki hobo brightness komi komi ahibo etur so 1/r square ki hobo lage it's very natural r square ki hobo lage karon candle eta jodi middle ot thake light to kenekwa spread hobo eta sphere hoy sphere or surface area kenekwa barhe as r square 4 pi r square and that's why eta horu partot kiman kenekwa komibo jiman area baribo horu eta pisot imane kom tumi paba that's why 1/r square okay and candle or size kiman beshi tar upor depend koribo that's why q1 tomar disk to size kiman tar upor depend koribo that's why q2 so q1 into q2 divided by r square okay now this is force law but a light or field to spread hoy ase kintu edia dhora tumi jodi enekwa kora je candle to on korisa and light or speed iman beshi nohoy dhora let's imaginary eta world ot asu jot light or speed amat koi kom mane ami tat koi faster move koribo paru then ami candle to on kori iman fast ete golu still ete andhar thakibo kintu there will be nothing ami dekha pam je pohor to enekwa ahi ase lahe lahe and that things will become bright okay and once it is bright electric field to amar set hoy goise pohoror nichina so that's a concept of mane electric field kyo lage amar
দুটা প্ৰব্লেম সলভ হয় ডাঙৰ এণ্ড ইলেক্ট্ৰিক ফিল্ডৰ ভেলু কিমান হ'ব লাগিব এইটো তোমালোকে জানা চ' ইয়াত ইলেক্ট্ৰিক ফিল্ডটো ইমান যদি হয় তাৰ লগত কিউ মাল্টিপ্লাই কৰিলে আমাৰ ফ'ৰ্চটো পাব লাগে চ' নাও উই ন' যে কলমছ লটো কাম কৰে যদি এভৰিথিং পাৰফেক্টলি বহি থাকে ইট ৱৰ্কছ এণ্ড দেন দিছ ফ'ৰ্চ উই ন' কিউ over r square, right? Is the constant. So a field to obviously a piece to hobo lagibo. Q times e equal to force, and force is equal to this. So Q times a baki bostu khini electric field hobo lagibo. And that's why electric field is this 1.4 pi epsilon naught Q over r square. This is for a single point charge of value capital Q. Okay. Electric field. And electric field to visually represent করার কারণে electric lines of force বস্তুটি ইউজ করা হয় it's not really some lines electric field কি দুটা লাইনৰ মাজত নাই নেকি আছে right everywhere আছে এনেকুৱা এটা পইণ্ট নাই স্পেচত য'ত ইলেক্ট্ৰিক ফিল্ড নাই যিমান সৰু চাৰ্জ হ'লেও তেনেকুৱা নাই বাট আমি কিবা এটা দিটো আঁকিব লাগিব ৰিপ্ৰেজেন্ট কৰিব লাগিব that's why we use this notation. So let's say Q charger karone jodi অলপ এটা rule use koriba enekwa use kora jay let's say je ami ete eta dangor arrow dim tar bisot torop durot olop horu arrow dim then horu arrow dim enekwa type of notation are possible tumi bhabi jao okay moi enekwa likhim but then enekwa arrow aki thakibo lagibo clever solution to whole it solves everything actually. Solves everything কারণ লাইন্স আমি কেইটা আঁকিম এর লাইন্সৰ ডেন্সিটিটো চোৱা এইটো পইণ্টত তুমি যদি এটা স্ফিয়াৰ লৈছা যে লাইন্সবিলাক কিমান ওচৰে ওচৰে আছে ৰিয়েলি ডেন্স লাইন হয়নে ইয়াতে যিমান ডেন্সিটি হ'ব তুমি অলপ দূৰত যদি যোৱা আৰু এটা সাৰ্কেল লোৱা তার ডেন্সিটিটো 1/r² হৈ যাব এণ্ড আমি জানো যে ইলেক্ট্ৰিক ফিল্ডটো 1/r² হৈ যায়. So this problem is solved by writing, drawing lines like this. And amar keita line akim etia? Well, in principle, infinity ta line akibo lagibo. Jodi all points mane electric field bujabo lage, but that's completely impractical. So ami kisuman rule use korim. Jodi dhora eta page ot tomar q charge thake 2q charge thake. Then let's say itu jodi tumi sota line akisa. Then try to draw that 12. Okay. So consistent hobo. Q charges iman electric field diye 2q charge tar double dibo. So tenekwa jodi situation thake yate q charges ete 2q tate tinitao jodi akisa eta sota diba line. Baki it's fine. And electric lines bore amar bahut bostu bujibole help kore. So for example, lines to positive charge or pora ulai and negative charge or thomai. So my naturally bujai je yar pora thelibo and it to attract koribo, right? So enekwa type or so eitu jodi plus q charge disa to minus q, then ete jodi tumi sota line disa ateo sota line diba. Just reverse the direction. These things, okay. And বাকি তো তোমালোকে জানা দুটা লাইনে কিয় ক্যান্সেল ক্রস কৰিব নোৱাৰে কারণ দেন পারপাসটোৱে সলভ নহব লাইন্সটো আসল নহয় তো ইলেক্ট্রিক ফিল্ডটোৱে আসল বস্তু এটা পয়েন্টত দুটা ইলেক্ট্রিক ফিল্ড কেনেকুৱা থাকিব যি থাকিব এটাই থাকিব কাৰণ বস্তুবোৰ হল এনেকুৱা নহয় তো ই গম নাপায় কেইটা চাৰ্জ আছে এটা চাৰ্জ আছিল ই তাৰ ফিল্ড সেট কৰি থৈছে ফৰ এক্সাম্পল কনসিডার দিস এতে এটা ক্যান্ডেল আছে এন্ড তাতে এটা ক্যান্ডেল আছে At a point of pohor besi bright hobo, but there is not like two kinds of lights. Okay. Tumi jodi dhora, tumi jodi enekwa ho, let's say enekwa jodi hoy tomar, je you are blind completely. And candle or tumi just heat to a field pora. And tate eta candle aneta candle osorot ase, neki eta dangor candle ase, you will not know. Tumi tomar body tolop besi gorom to feel koriba candle or karone. Okay. So tar mane ki there is only one feeling, one heat.
যেটো ৰিজাল্টেণ্ট দুটাই মিলি এটা পইণ্টত এটা ভেলুৱে থাকিব ইলেক্ট্ৰিক ফিল্ডত দুটা থাকিব নোৱাৰে দুটাই মিলি এটা কম্বাইন্ড ইলেক্ট্ৰিক ফিল্ড থাকিব সো সেইকাৰণে তাতে দুটা লাইন এনেকুৱা থাকিব নোৱাৰে লাইনৰ ডিৰেকশ্যনটোৱে আমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন দিয়েতো এনেকুৱা কেনচেল যদি হৈ থাকে দুটা এইফালে এটা ইলেক্ট্ৰিক ফিল্ড এইফালে এটা ইলেক্ট্ৰিক ফিল্ড কোনটো দ্যাটছ নট পচিবল সেইবোৰ নিয়ম নেচাৰেল হয় ইমান কমপ্লিকেটেড একোৱে নহয় ওকে সো সেইটো হ'ল পাৰপাছ অফ লাইনছ অফ ফ'ৰ্চ এণ্ড দেন ফ্লাক্সো তোমালোকে ৰাফলি জানা সো মই কুইকলি সেইটো ক্ৰছ কৰি যাম নেক্সট ক্লাছৰ পৰা আমি গাউছ ল ষ্টাৰ্ট কৰিম হুইচ ইজ দ্য ৰিয়েল ফান অফ ইলেক্ট্ৰিক ফিল্ড কেলকুলেশ্যন ৰাইট সো ফ্লাক্সো নেচাৰেলি ফ্লাক্স মানে কিমান ইলেক্ট্ৰিক ফিল্ড এটা এৰিয়া দি ক্ৰছ কৰি আছে সো ইটছ এগেইন লাইক সাম ষ্ট্ৰীম অফ সো এনেকুৱা ধৰা পোহৰ আছে লাইট আছে এতিয়া তোমাৰ হাতত এটা পেজ আছে পেপাৰ পেজটো কেনেকুৱা ডিৰেকশ্যনত ৰাখিলে তুমি মেক্সিমাম লাইট পাবা মেক্সিমাম পোহৰ ক্ৰছ হ'ব পুৰা চিধা ৰাইট এবছলিউটলি এনেকুৱা সো পেজটো আৰু পোহৰৰ ডিৰেকশ্যনৰ এংগলটো কি হ'ব লাগিব 90 হ'ব লাগিব বাট এৰিয়াৰ কাৰণে আমি এৰিয়াৰ ফ্লেটনেছৰ ডিৰেকশ্যনৰ এংগল ইউজ নকৰোঁ এৰিয়াৰ এটা ডিৰেকশ্যন মেথমেটিকেলি ডিফাইন্ড আছে তোমালোকে কনভেনশ্যনটো কি হয় এৰিয়াৰ যেটো প্লেন আছে তাৰ পাৰপেণ্ডিকুলাৰ আমি তাৰ ডিৰেকশ্যনটো ধৰোঁ দ্যাটছ এ কনভেনশ্যন এনেকুৱা এটা পেজ যদি থাকে পেজৰ ওপৰত পুৰা পাৰপেণ্ডিকুলাৰ ৰাখিলে যেটো এন ডিৰেকশ্যন হয় সেইটোৱে পেজৰ এৰিয়াৰ ডিৰেকশ্যন বুলি ধৰা হয় সো ইন দিস কেস কি হ'ব তোমাৰ এই ফ্লেট সাৰফেসটোৰ আৰু পোহৰৰ এই ফ্লেট সাৰফেসটোৰ ওপৰত পাৰপেণ্ডিকুলাৰ নৰ্মেল আঁকিলে এইটোৰ যেটো ডিৰেকশ্যন হ'ব এইফালে যদি ধৰা এন পোহৰৰ ডিৰেকশ্যন যদি সেম হৈ যায় দেন ম্যাক্সিমাম পোহৰ যাব ওকে এন যদি এইটো এনেকুৱা হৈ যায় পেজটো যদি পুৰা ফ্লেট হৈ যায় that means পোহৰৰ ডিৰেকশ্যন আৰু পেজৰ এৰিয়াৰ ডিৰেকশ্যন 90 হৈ আছে এইটো 0 হ'ব লাগিব সো নেচাৰেলি এংগলৰ লগত এটা কছৰ ৰিলেশ্যন থাকিব লাগিব কাৰণ cos 90 is 0 and cos 0 is 1 maximum right সো এটা cos থাকিব লাগিব আৰু কিহৰ ওপৰত ডিপেন্ড কৰিব কিমান ষ্ট্ৰং পোহৰ দি আছে obviously সেইটোৰ ওপৰত ডিপেন্ড কৰিব সো পোহৰৰ ষ্ট্ৰেংথ ইন দিস কেস ইলেক্ট্ৰিক ফিল্ডৰ ষ্ট্ৰেংথ সো ই বস্তুটোৰ ম্যাগনিটিউডৰ ওপৰত ডিপেন্ড কৰিব ফাৰ্স্ট অফ অল সেকেন্ডলি আমি চালো এংগলৰ লগত cos থিটা ৰিলেশ্যনটো থাকিবই লাগিব এণ্ড থাৰ্ড হল কিমান ডাঙৰ পেজ লৈছা সো এৰিয়াটোৰ ওপৰত ডিপেন্ড কৰিব কিমান অলৰেডি কিমান সাইজ ডাঙৰ সো সেই এৰিয়াটো এস অৰ সৰু সাইজৰ হলে ds সো দ্যাটস ওয়াই ই ds cos থিটা ওকে দিস ইজ ইট সো দ্যাটস ইয়োৰ ফ্লাক্স এনেকুৱা ডিফাইন কৰা হৈছে ফ্লাক্সটো এণ্ড ফ্লাক্সৰ বহুত ইউজফুলনেছ আছে আমাৰ এইটোৰ পৰা ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেট কৰা যায় থ্ৰু গাউছ ল সো আমি গাউছ লৰ পৰা নেক্সট ক্লাছৰ পৰা ষ্টাৰ্ট কৰিম এণ্ড গাউছ ল সদায় ইউজফুল নহয় বাট ইটছ অলৱেজ ট্ৰু কিন্তু অলৱেজ ট্ৰু এইটো তোমালোকে পাইছা এইটো বস্তু এরা কিবা চার্জ যদি থাকে সাম সর্ট অফ কিউ চার্জ তার এরাউন্ডত এটা সারফেস যদি লৈছা তুমি ক্লোজড এন্ড কি সারফেস লবা এটো তোমালোকৰ ফ্রিডম ওকে নবডি শুড টেল ইউ টেক এনিথিং দ্যাট সুটস ইউ এটো তোমালোকৰ ফ্রিডম বাট তাতে ক্লেভারনেস আছে কোনটো সারফেস ললে তোমাৰ লাইফ ইজি হ'ব ক্যালকুলেশন কৰোতে তেনেকুৱা সারফেস তুমি লবা বাট ইটস ট্ৰু ফৰ এনি সারফেস জাস্ট চার্জটো ভিতৰত এই চার্জটো ভিতৰত থাকিব লাগিব বাহিৰত থকা চার্জখিনি আমাৰ গাউছ লৰ কামত নাই ওকে সো ইয়াত যদি ধৰা এনেকুৱা q1 q2 ইয়াত এটা q3 চার্জ আছে এন্ড এইটো সারফেস লৈছা তোমাৰ এই ফৰ্মুলাত জাস্ট q1 + q2 থাকে q3 না এইটো ফৰ্মুলা ওকে বাট তুমি যদি ভাবিছা মই অলপ ডাঙৰ সারফেস এইটো ঘুমাই দিম দেন অফ কোর্স q3 আহি যাব and তুমি যদি ভাবিছা এইটো সারফেসটো এনেকুৱা কৰি এইখিনি লম দেন অনলি q3 থাকিব
Okay? But this law is true mathematically for any situation, any kind of surface. Then কিয় আমি স্ফিয়াৰ সিলিন্ডাৰ এইবোৰ লওঁ তাৰ কাৰণে আমি ডিছকাছ কৰিম নেক্সট ক্লাছত এণ্ড ইউ ন' প্ৰবাবলি অ'কে দ্য গ'ল ইজ ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰা ছাৰফেচ কিমান আমি ফেঞ্চি ল'ব পাৰোঁ সেইটো নহয় চ' যিটো কেছত চিমেট্ৰিকেল হ'ব তাতে ইজি হয় ইলেক্ট্ৰিক ফিল্ডটো কেলকুলেট কৰা ইণ্টিগ্ৰেশ্যনত বাহিৰত লৈ অহা যায় আদাৰৱাইজ আনিব নোৱাৰোঁ অ'কে চ' আমি এইটো অলপ ডিটেইলছত ডিছকাছ কৰিম নেক্সট ক্লাছত এণ্ড আমি এপ্লাই কৰিম কেইটামান কেচেছত গাউছ ল'